গৈ আছো মই, শান্তি নাই তহঁতৰ পৰা আজি কিবা এটা হ'ব তেনেহ'লে এই কোনে যাবি আজি বাইদেউ ভাবিছো এই মই পৰহিলে ঘৰত নাথাকো আৰু ইও চাকৰি পালে বুলি ক'ম কি চাকৰি পালি এবাৰ পাই গ'ল নহয় ক'ত এই যোৰহাটত এতিয়া বাইদেউ পঢ়াবি নেকি বাইদেউ আজি হওক আহ ন ক'ত মানে আগৰ জেগাতে হ'ব কালি মালটো কিনিছো কিন্তু বেছি দেৰি নকবি কালি বহুত ৰাতি হৈ গ'ল কিমান দেৰি হ'ব দেৰি নহয় তই সন্ধিয়াই ভাল বেষ্ট হ'ব ফ'ৰ থাৰ্টি ন ওলাবি বাইক কি হ'ব বাইকখন মই ল'ম দুখন লৈ ল'ম বাৰু ঠিক আছে ঠিক আছে আৰু পইচাটো ইয়ে মিলাব আমি লগ পাম দিয়ে লগ পাম দিয়া বিয়ে কৰি আছে চাগে যাওঁ দিয়া বাইক কোনে চলাই মই চলাম কেলা মুখন দেই কৈ দিছো আউটা আনিছিল সেইটো উলিয়া আজি খাম কেলা পাল বেয়া নিচা ধৰিছে যাওঁ নেকি বলবি কেলা টাইম চা না টাইম চা ভাল টাইম চা কেলা বহুত দেৰি হ'লবি মই কাম এটা আছে মই এফালে যাম গৈ ঠিক আছে দেৰিকৈ লগ পাম অঁ অ'কে বাই বাই।
ফেসবুকৰ ওপৰত গুৰুত্ব দিলে কোনোৱে কোনে তেওঁলোকৰ প্ৰয়োজনবোধ কৰিবলে তেওঁলোকৰ এই পঢ়ি থকা ল'ৰাজনৰ মণিটো চুৰ কৰিলে, হয়তো তাৰ মোবাইল চুৰ কৰিলে, এই মোবাইল বিক্ৰী কৰি তেওঁলোকৰ প্ৰয়োজন তেওঁলোকৰ প্ৰয়োজনখিনি পূৰাব, কিন্তু সেই ল'ৰাটো জীৱনৰ কাৰণে কোনো নেকানিলে, কোনো এজনৰ চকু পানী নোলালে, এজনৰ লগত মোৰ তৰ্কাও হৈছিলে, সেইজনে তেওঁ সদায় তেওঁ সেই এক এনজয়মেণ্টৰ ওপৰত গুৰুত্ব দিলে যে ফেচবুক লাইভ দিয়াত তেওঁ গুৰুত্ব দিলে, তেওঁ কিন্তু সেই ল'ৰাজনক মেডি হস্পিটেললৈ নিয়াৰ কথাটো এদিনো নেভাবিলে, 108ক খবৰ দিলোঁ, 108ে ল'ৰাজনৰ নিয়া এতিয়া প্ৰস্তুতি চলাব, তথাপিও এতিয়া তেওঁলোক বিজি আছে তেওঁলোকৰ নিজৰ প্ৰয়োজনবোধ পূৰাবৰ কাৰণে, ল'ৰাটোৰ মণি বেগ, ল'ৰাটোৰ মোবাইল, তাৰ কাপোৰ কানি বিক্ৰী কৰি তেওঁলোকৰ প্ৰয়োজনবোধ পূৰাত সকলোৱে মনোনিৱেশ কৰিছে, কিন্তু ল'ৰাটোৰ জীৱনৰ কাৰণে কোনো মনোনিৱেশ কৰা মানুহে মানুহৰ বাবে যদিহে অকণো নাভাবে অকণি সহানুভূতিৰে ভাবিব কোনে নকোৱা সমনীয়া মানুহে মানুহৰ নমস্কাৰ। আজিকালি ইউটিউব চেনেলত শ্বৰ্ট ফিল্ম গৈ আছে, আপোনালোক চবে দেখিছে। চ' আমিও হেঁপাহ কৰিলোঁ এটা নতুন ইউটিউব চেনেল খুলি এখন শ্বৰ্ট ফিল্ম আগবঢ়াওঁ বুলি। চ' আমি এখন শ্বৰ্ট ফিল্ম কাম প্ৰায় শেষ হ'ল আৰু এতিয়া আপোনালোকলৈ আগবঢ়ালোঁ। এই শ্বৰ্ট ফিল্মখনৰ স্ক্ৰিপ্ট ডাইৰেক্টৰ আছিলে আমাৰ প্ৰণৱ দা, আৰু বাকী কেমেৰা আৰু এডিটিঙৰ কাম ময়ে কৰিছোঁ, এয়াও মোৰ প্ৰথম কাম। আমি এই শ্বৰ্ট ফিল্মখন লিখিছিলোঁ সমাজৰ মানুহবোৰৰ বিবেক, মনোদৃষ্টি সেইবোৰৰ ওপৰত লৈ, লগতে কওঁ এই আধুনিকতাৰ যুগটোত যান্ত্ৰিকতাৰ প্ৰভাৱ বহুত পৰিছে, দেখিছে সৰু ল'ৰা ছোৱালীৰ পৰা আদি কৰি সকলো বয়সস্থলৈকে ছ'চিয়েল মিডিয়াত অত্যাধিক ব্যস্ত হৈ পৰিছে। কি কয় প্ৰণৱদা, আজিকালি সৰু ল'ৰা এটা দেখিলে ফেচবুক, হোৱাটছএপতে বিজি হৈ পৰে জন্মৰ পৰাই। এই ফিল্মখনত আমি এইটো দেখুৱাইছোঁ, এজন ল'ৰাৰ এক্সিডেণ্ট এটা দেখাইছোঁ হা ইয়াত। এই এক্সিডেণ্টটোত ব্যক্তিসকলৰ মনোদৃষ্টি মানে বিবেক বোলা বস্তুটো একেবাৰে নাপালোঁ, তাত দেখাইছোঁ যে মানুহৰ বিবেকটো নাইয়ে। তেওঁলোকে ফেচবুক লাইভৰ ওপৰত গুৰুত্ব দিছিলে আৰু সেই ল'ৰাজনৰ কোনোৱে কোনে তাৰ পাৰ্চ চুৰ কৰি নিছিলে, লগতে তাৰ কাপোৰ কানিৰ কাৰণেও হাত দিছিলে। আমি তাৰপিছত তাত আৰু এটা দেখাব চেষ্টা কৰিছোঁ যে সমাজত প্ৰত্যেকজন ব্যক্তিয়ে বেয়া নহয় ন, কোনো এজনটো আহিছিলে তাত মাত মাতিবলৈ, আৰু সেই মানুহজনে এটা ডাইলগ আগবঢ়াই থৈ গৈছিলে যে আপুনি মানুহক ভাল কৰিলেহে আপোনাক ভাল কৰিব। চ' তাত আৰু এটা শেষৰ ফালে দেখালোঁ যে সেই মানুহজনৰ লগত মানুহজনে বেয়া কৰিছে কাৰণে তেওঁ বেয়া, তেওঁ কোনো হাত দাঙি নাহিছিলে, কিন্তু সেই ল'ৰাজনক হস্পিটেল নিবৰ কাৰণে এজনে মাত মাতিছিলে। তাতে সেই মানুহজনৰ বিবেক আৰু মনোদৃষ্টিখিনি মানে পাৰ্থক্যটো দেখালো, মানুহৰ মনটো কেনেকুৱা আজিকালি, যে চবে ফেচবুক লাইভটো গুৰুত্ব দিছে, ল'ৰাটোৱে মানে মৰু মৰুকে আছে, কিন্তু হস্পিটেল নিবৰ কাৰণে কোনো যুঁজাৰ কাৰণে ল'ৰাটো পৰি আছে, যদিহে চিঞৰ বাখৰ গৈছে, তাততো মানুহ কমেও দহ হাজাৰ আছিলে। তাতে
চ' সেই এজনে গুৰুত্ব দিলে, এজনে গুৰুত্ব দি কি কৰিব, তথাপিও ল'ৰাজনক হস্পিটেল নিয়া সেইটো আমি ফ'কাছ নকৰিলোঁ সিমান। তথাপিও আমাৰ প্ৰথম প্ৰচেষ্টা কি হৈছে নাজানো, সকলো চব নতুনেই। আমাৰ গাঁৱৰ দুজন মানে ল'ৰা দীপাংকৰ আৰু অৰূপ, তেহেঁতিও প্ৰথম, লগত আৰু ৰক্তিম বোলা এজন আছে তাতে। ইয়াতে আমি মই আৰু প্ৰণৱদাও কৰিছোঁ, তথাপি কিমান আমি আমাৰ হেৰি আগবঢ়াইছোঁ নাজানো। আমি আশা কৰিছোঁ যে আমাৰ এই প্ৰথম প্ৰচেষ্টাক আপোনালোক চবে আগবঢ়াই লয় কি কয়। বাকী কিছু কথা আমাৰ প্ৰণৱদাই কৈ দিব, আমাৰ এই ফিল্মখনৰ মেইন মেইন কি ফ'কাছ পইণ্ট আছিলে, আমি চব গোটেইকেইটা দেখাব পাৰিছোঁ নে নোৱাৰিছোঁ নাজানো। প্ৰণৱদা আপুনি কৈ দিয়ক বহুতখিনি। হ'লেও মই আৰু দুটামান পইণ্ট ক'ব বিচাৰোঁ, যে আমাৰ ছবিখনত দেখুওৱা হৈছে যে মাদক দ্ৰব্য সেৱন কৰি ল'ৰাকেইজনে পাব্লিক প্লেচত মানে ধৰক ৰাজহুৱা স্থানত মানে সেৱন কৰি অলপমান উৎপৰীয়া পৰিৱেশৰ সৃষ্টি কৰিছে। গতিকে মই ভাবোঁ যে কোনো যেনেকুৱাই মানুহ এজন দুখত নাথাকক, মাদক দ্ৰব্য সেৱন কৰি তেওঁ কেতিয়াও তাৰ পৰা উপশম পাব নোৱাৰে। আৰু মাদক দ্ৰব্য সেৱনে এটা পৰিয়ালৰ ধ্বংসহে মাতি আনে। দুই নম্বৰ পইণ্টটো হৈছে, আৰু তাত ছবিখনত আমি দেখুওৱা হৈছে যে ছবিখন যিটো চুটি ছবি, গতিকে আমি চবটো দেখুৱাব নোৱাৰোঁ। তাত দেখুওৱা হৈছে যে ল'ৰাকেইজনে বাইক চলাওঁতে মানে তেওঁলোকে কোনো হেলমেট পৰিধান কৰা হোৱা নাই, আৰু দুই নম্বৰতে তেওঁলোকে ধৰি লওক দ্ৰুতগতিত বাইক চলাইছে। আৰু বৰ্তমান দেখিছে হেলমেট পৰিধান নকৰাৰ ফলত বা দ্ৰুতগতিত বাইক চলোৱাৰ ফলত বৰ্তমান কি অৱস্থাৰ সৃষ্টি হৈছে, দিনৰ দিনে এক্সিডেণ্টৰ সংখ্যাও বাঢ়ি গৈছে। গতিকে আমাৰ ছবিখনৰ মেইন পইণ্ট সেইটোও এটা আছিলে। তিনি নম্বৰতে দেখা গৈছে ছবিখনত মানে কি হৈছে, আৰু বৰ্তমান যান্ত্ৰিকতাৰ যুগত পৰি মানুহে মানুহৰ জীৱনক লৈ জীৱনটো মানে একেবাৰে খেলনা বস্তু কৰি পেলাইছে। তাকে আপোনাৰ ধৰি লওক ফেচবুক হোৱাটছআপতহে বেছি গুৰুত্ব দিছে। গতিকে আমাৰ এনজয়মেণ্ট যে সেইটো লাইভ দিছে, ল'ৰাটো এক্সিডেণ্ট কৰা লাইভ দিও মানে এনজয়মেণ্ট পাব সেইটো দেখাইছিলে, সেইটো আমি দেখুৱাইছিলোঁ। চ' লাষ্টত আমি দুটাই দুজনে এইটোৱে কওঁ, এয়া আমাৰ দুজনৰে আছিলে প্ৰথম প্ৰচেষ্টা, আমি দুজনে কথা পাতি আগবাঢ়িছিলোঁ। ভাল পাইছে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ফাৰ্ষ্টে, ছেকেণ্ড ওৱান লাইক কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব, আৰু কিবা ভুল ভান্তি হৈছে যদি আমাৰ কমেণ্টত আমাক আঙুলিয়াই দিব, আৰু আমাৰ পৰা যদি এনেকুৱা নতুন প্ৰজেক্ট বিচাৰে তেন্তে আমাক কমেণ্ট কৰিলে হ'ব। দেন প্ৰণৱদা, ধন্যবাদ সকলোলৈ, নমস্কাৰ।